ঋতুৰাজৰ অধিনায়ক উচিত ইনিংছ, চেন্নাইৰ হাতত ধৰা খাই কলকাতা। আজি পাঞ্জাবৰ সন্মুখত হায়দৰাবাদ। চলিত আই পি এলত অৱশেষ স্তব্ধ হল কে কে আৰৰ বিজয়ৰথ। তৃতীয় জয় চেন্নাই ছুপাৰ কিংছৰ। সোমবাৰে অনুষ্ঠিত চেন্নাই ছুপাৰ কিংছ আৰু কলকাতা নাইট ৰাইডাৰ্ছৰ মাজত অনুষ্ঠিত শেহতীয়া মেচখনত 7 উইকেটত জয়ী হয় চেন্নাই ছুপাৰ কিংছ। খেলখনত প্ৰথমে বেট ধৰি কলকাতাই নিৰ্ধাৰিত 20 অভাৰত সংগ্ৰহ কৰে 137 ৰাণ। চেপকত নহল ৰিংকু ৰাছেলৰ বেটৰ বিস্ফোৰণ। চেন্নাইৰ বলাৰৰ সন্মুখত নতহিৰ কলকাতাৰ বেটাৰ। 138 ৰাণৰ লক্ষ্য আগত লৈ 17.4 অভাৰতে লক্ষ্যত উপনীত হয় চেন্নাই। চেন্নাইৰ হৈ অধিনায়ক ঋতুৰাজ গাইকোৱাৰ্ডে 58টা বলত 67 ৰাণৰ সন্তুলিত ইনিংছেৰে নিজ দলক দিয়ে জয়ৰ সোৱাদ। আনহাতে শিৱম দুবেই সংগ্ৰহ কৰে 18টা বলত 28 ৰাণ। ইফালে মঙলবাৰে পাঞ্জাব কিংছৰ মুখামুখি হ'ব ছানৰাইজাৰ্ছ হায়দৰাবাদ। এতিয়ালৈ পাঞ্জাব কিংছে 4খন মেচ খেলি 2খনত জয়ী হোৱাৰ বিপৰীতে হায়দৰাবাদেও 4খন খেলৰ 2খনত জয় হৈ আৰু 2খনত পৰাজয়ৰ সন্মুখীন হৈছে। পইণ্টছ টেবুলত হায়দৰাবাদ 5ম স্থানত থকাৰ বিপৰীতে পাঞ্জাব কিংছ আছে 6ষ্ঠ স্থানত। আজিৰ খেলত 2 দলৰ যুৱ ক্ৰিকেটাৰ অভিষেক আৰু শশাংকৰ ওপৰতে থাকিব ক্ৰিকেট অনুৰাগীৰ দৃষ্টি। আনহাতে বুধবাৰে পইণ্টছ টেবুলৰ শীৰ্ষত থকা ৰাজস্থানৰ মুখামুখি হ'ব গুজৰাট টাইটানছ। স্পৰ্টছ ডেস্ক, এনকেটিভি প্লাছ।